বহুতৰ ঘৰতে দেখিছোঁ যেতিয়া বোৱাৰী এজনী আদৰি অনা হয় সেইদিনটোত কিন্তু লক্ষ্মী বুলি ভবা হয়, কিন্তু পিছদিনাখনৰ পৰা প্ৰায় মানুহৰ মানসিকতাটো সলনি হৈ যায়। ঘৰখনৰ যদি ভালৰ কাৰণেও বোৱাৰীজনীয়ে কিবা এটা কোৱা হয় তেতিয়া ভাবি লোৱা হয় তাই বোৱাৰীহে, তাইৰ কথা কিয় শুনিম, কিন্তু আমি যদি কিবা এটা কওঁ তেতিয়াহ'লে তাই শুনিবই লাগিব। কিন্তু ঘৰখন বুলি ভবাৰ লগে লগে বোৱাৰীজনীওতো সেইখন ঘৰৰে হৈ গ'ল, আৰু তেনেকৈ দুই এটা কথাও যদি সাল সলনি কৰিব লগা হয় আপত্তিটো মোৰ বুদ্ধি একো থাকিব নালাগে। আমাৰ ঘৰটো কিন্তু মোনো অহাৰ পাছত বিশেষ কিবা এটা সলনি হৈছিলে, আজি ভিডিঅ'টোত আপোনালোকে তাকেই পাব। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মই কল খালোঁ স্কুলৰ পৰা আহি আজি ভিডিঅ'টো আৰম্ভ কৰিছিলোঁ, তাৰপিছতে একদম লং টাইম এতিয়া হৈ গ'ল আবেলি, ইমান সময়লৈ আৰু ভিডিঅ'টো একোৱে কৰা নহ'ল, কেতিয়াবা একেবাৰে মন নাযায় বুজিছেনে। তথাপিও ভাবিলোঁ আপোনালোকক অকণমান লগ পোৱাৰ মাধ্যমটো যেতিয়া মোৰ ইউটিউব ফেচবুকেই, গতিকে বাদ দিবলৈ মন নগ'ল, আৰম্ভ কৰিছোঁ পুনৰবাৰ। পুনৰবাৰ স্বাগতম আপোনালোকক ৰশ্মিকৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ। এয়া আবেলিৰ কাৰণে চাহ, এয়া এখেতৰ আৰু একাপ মোৰ। যিসকলে সৰুৰে পৰাই গাঁৱত বাস কৰিছে তেওঁলোকে কিছুমান নিয়ম নীতি জানে, যে গৰখীয়া পিঠা দিয়ে বা ভঁৰালত পিঠা দিয়ে। এইটো কিন্তু গৰখীয়া পিঠাও নহয়, ভঁৰালত দিয়া পিঠাও নহয়। মানুহৰ ঘৰলৈ মাতে নহয় সৰুতে ভীমকলৰ লগত পিঠা দিয়ে, ইমান ভাল পাওঁ খাবলৈ, আৰু সেই নিয়মবোৰ এতিয়াও থাকি গ'ল। আৰু মোৰ দেউতাই জলপান খাই খুব বেছি ভাল পাইছিলে, জলপান হওক পিঠা হওক তেনেকৈ। আৰু এইখিনি ভজা পিঠা অনা দিনাখনৰ পৰা ভাবি আছিলোঁ বোলো কল সানি পেলাই খাম, খাবলৈকে সময় নহয়। আজি ভাবিলোঁ খাওঁচোন আবেলি চাহকাপৰ লগতে। আমাৰ দিনত তেতিয়া কোনো ধৰণৰ এনেকুৱা ইমান বেছি বিস্কুট হওক ভুজিয়া হওক বা কিবাকিবি বেলেগ ধৰণৰ বস্তুবিলাক একোৱেই নাছিলে। মানুহৰ ঘৰলৈ গ'লে মোৰ এটুকুৰা দিয়ে, কেতিয়াবা পিঠা পনা থাকিলে সেইবোৰকে দিয়ে, তাকে খুব তৃপ্তিৰে খাইছিলোঁ। আৰু গৰখীয়া পিঠা আগতে পাতত দিয়ে, পাতত দিয়ে এনেকৈ সানি লওঁ ভীমকলৰ লগত। শৈশৱবোৰ মনত পৰি যায় কেতিয়াবা এই বস্তুবোৰ যেতিয়া দেখোঁ। অঁ ধৰি থাকিবা দেই, ধৰি থাকিবা দেই, মই প্ৰাঞ্জল বুলি চিঞৰিলে শুনিলে নাই? প্ৰাঞ্জল কাৰ নাম শুন, কোনখন প্ৰাঞ্জলৰ দোকান? এদিনে কিবা এটা কাৰণত কৈছিলে, এওঁ হৈ গ'ল আৰু। পেণ্টটো বেকা হৈছে নে শুন মানুহ, চাওঁ পেণ্টটো বেকা হৈছে অ' কলিজাটো। কেনি যোৱা, কেনি যোৱা, ফুফু যোৱা ব'লা, বৰষুণ যাক দিব এনেকৈ ভাবিছিলোঁ। এইফালে চাওকচোন দূৰলৈ, আমাৰ এইফালৰ পৰা উৰুৱাই বতাহে লৈ গুচি গ'ল। হ'লেও বাৰু বতৰটো বহুত বেছি ঠাণ্ডা হৈছে, লাহে লাহে ঠাণ্ডা হ'বগৈ আৰু ন মোনো হৈছে। তামোল খালাগে, অঁ চুফাৰী আজি আনিলে, আমাৰ চেংনাঙীয়া দৈতিয়াকে গ'ল সেইফালে, আমি মোলৈ মাৰিছোঁ, আহ অকণ যাওঁ আহ। এইজনী গুণগুণ বা হয় নাই, গুণগুণ বাই কিবা খাইছে, চিপছ। এইখন প্ৰাঞ্জলৰ দোকান, আমাৰ আকৌ চেংনাঙে, অ' ইমান সঁচাকৈ টান শব্দটো ফুটে, মই আচৰিত পাই যাওঁ আকৌ। অঁ প্ৰাঞ্জল যাওঁগৈ, আহ আহ, এইফালে দৈদ বহি আছে। বুঢ়া বৰালি আৰু পকা তেতেলী এইবিলাক খাই বহুত বেছি ভাল লাগে, কিন্তু আমাৰ ঘৰত তেতেলীটো নহ'ব। তেতেলী আছে কিন্তু বিলাহী দি খাই ভাল পায় যে, গতিকে ঘৰৰ মানুহে যেনেকৈ ভাল পায়তো তেনেকৈয়ে ৰান্ধিব লাগিব। বৰালি মাছটো খাই খুবেই ভাল লাগে, কিন্তু ইয়াৰ আটাইতকৈ টান কামটো হৈছে ফ্ৰাই কৰা। ইমানেই ফুটিছে, ঘৰতে গামোচা এখন লৈ লৈছোঁ, গামোচাখন মানে জেলেঙা যে, এনেকৈ ঢাকি লৈছোঁ, হাতখন উলিয়াই পেলাই হাতখনেদি ইফাল ইফাল মানে লুটিয়া বগৰাটো এনেকৈ কৰি আছোঁ। ঢাকনখন দি পেলাই পাৰি, ঢাকন দিলে আকৌ সেমেকা নিচিনা হৈ থাকে, যিটো টান ফ্ৰাই সেইটো নহয়। কিছুমানে কয় অকণমান বোলে নেমু চেপি ল'লে একো নহয়, ক'তা নেমু চেপিও কৰি চাইছোঁ। কিছুমানে কয় মিঠাতেল, কেঁচা মিঠাতেল অকণমান সানি ল'লে নুফুটে, কেঁচা মিঠাতেল অকণ সানি ল'লেও কৰি চাইছোঁ, কিন্তু ফুটেই দেখোন। আৰু কিবা বেলেগ উপায় আছে যদি আপোনালোকে যিসকলে জানে কমেণ্ট কৰি জনাবচোন, কৰি চাম। অঁ কি বেয়া গান লগাইছে নেকি মায়ে, চব গান পচন্দ নহয় তাই, এইটো বেয়া গান বুলি কৈছে, বেয়া গান লগাইছে। কি হৈছিলে সেইটো ভাল গানটো, আজিকালি মানে চব কথা এনেকে কৈ দিয়াৰ পাছত যে তাই ক'ব জানিছে, তাৰ মুনুক কৈছোঁ আৰু দুবছৰ পিছত বোলো এইখিনি সময়ত তোমাৰ পঢ়োৱা সময় আহি যাব নহয়, মুনু মাষ্টৰনী হৈ যাব লাগিব। ল'ৰা ছোৱালী যাৰ আছে চবেই মাকবোৰে মাষ্টৰনী হ'ব লগা হয় আৰু।
গামোচাখন লৈ নিলো হলে চাগে মোৰ মুখখন চাব নোৱাৰা হ'লগৈ। সেইবিলাক মাছ ফুটি পেলাই গোটেই তেল পৰিলে। কালিয়ে বিলাহীয়ে ভাজি আছে, আপোনালোকে আমাৰ ঘৰে তৰকাৰীখন দেখিয়ে থাকে প্ৰায়ে। কৈ আছিলোঁ মই আগত বাৰু, আমাৰ মানে সোনটোৱে ঔটেঙা দিলে বেয়া পায়, আৰু বিলাহীৰ লগত এনেকৈ আলু দি পেলাই যেতিয়া জোলকণ বনোৱা হয় খুব ভাল পায় সিহঁতি। মাছ যেতিয়া ৰান্ধো নহয় আমাৰ ঘৰত মানে ইহঁতি মছলা দিলে বেয়া পায়, যিসকলে আমাৰ ঘৰলৈ আহিম বুলি ভাবিছে। যদি মাছ মাংসৰে কেনেবাকৈ ভাত খোৱাৰ মোৰ সৌভাগ্য অকণ হয় খুৱাব পাৰোঁ, মছলা বিহীনকৈহে খুৱাম দেই। বিলাহী দি দিলোঁ, খাওক ৰংটো কিমান ধুনীয়া হৈছে। বিশেষ ৰং চঙো আজিকালি নিদিয়া হ'লোঁ, আগতে ৰেড চিলি অকণমান দিছিলোঁ, আজিকালি নিজেও চেংনাঙক খুৱাব লাগে যে, তাই আকৌ জলকীয়া খাব পৰা হোৱাই নাই। ভাজি হৈ গ'ল, এতিয়া দি দিওঁ পানী, তাৰপাছত ইয়াতে দিব লাগিব মাছখিনি। মাছটো 9 কেজি ওজনৰ বোলে, 9 কেজি নহয় 9.5 কেজি, যথেষ্ট ডাঙৰ মাছ, ডাঙৰ বৰালি খাবলৈ ভাল। অকণমান দি দিছোঁ মানধনীয়া, আপোনালোকে এইকেইদিন আমাৰ ঘৰত বৰ দেখি আছে মানধনীয়াটো, আৰু কিছুদিনৰ পিছত পিছে ধনিয়া ওলাব। অৱশ্যে আমাৰ ঘৰত চবেই ভাল পায়, ভালপোৱা বস্তুটোহে দিওঁ, বেয়া পোৱা বস্তুটোতো উপায় নাই ন। খাবা বুলি সদায় নিজৰ মতে আৰু পিন্ধিবা সদায় আনৰ মতে, তাৰমানে আনে যেনেকৈ ভাল দেখে তেনেকৈ পিন্ধিব লাগে। খোৱাটো সদায় নিজৰ জিভাখনৰ লগতহে কথা, নিজৰ জিভাখনে যেনেকৈ ভাল পায় বোলে তেনেকৈ খাব লাগে। হৈ গ'ল দেই আমাৰ, এতিয়া ভাত বাঢ়ো, খাই মেলি আজৰি হৈ লওঁ, তাৰপিছতে আকৌ লগ পাম। এইফালে আমাৰ মনোমা ক'ত আছে জানো? অঁ তাকে, তোমাক বিচাৰিয়ে পোৱা নাই। অঁ বুট সেইকাৰণে দিয়াই থৈছিলা নি? আমাৰ আকৌ প্ৰগ্ৰেমবোৰ পটককৈ সলনি হৈ যায় নহয়, হ'ব। গোল নেমু ভাল লাগে, কিন্তু এইকেইটা হৈছে আমাৰ ঘৰৰ কাজি নেমু, অলপমান সৰু হৈ আছিলে, কিন্তু সৰু হৈ থাকিলে যে বাকলিয়ে চাকলিয়ে চুবাই খাবলৈ পাৰি যে ইমান বেছি ভাল লাগে, তেনেকৈ বহুতে খাই চাগে ন বাকলিয়ে চাকলিয়ে তেনেকৈ আমাৰ খোৱা হয়। তই আইজনী সেইকেইটা কৰা মতে হ'লে লোৱা, তোমাক দি দিছোঁ। ফেন দি দিয়া আকৌ চলোৱা, একো নহয় নহয় ঠাণ্ডা, আহিমেই এতিয়া। মই ৰান্ধিছোঁ, খালি অকলে অকলে খাইছোঁ ল'ৰাজনী আজি, সেইকাৰণে মই বহি আছোঁ। আমি যেতিয়া খাইছিলোঁ তেতিয়া তাই চেংনাঙক খুৱাই আছিলে, তাৰপিছতে এতিয়া চেংনাঙক সোণটো গাবলৈ খেলুৱাই আছে, মই এই ওচৰত বহি আছোঁ। আৰু দেউতাকে ওলাই গ'ল নহয়, ওলাই যায় অকণমান অকণমান, এই মাজতে কেইদিনমান নগ'ল, খুব বেছি গৰম হৈছিলে যে, এতিয়া অকণমান আকৌ বতৰটো ভাল হৈছে নাই, আকৌ যাবলৈ লৈছে। অকণমান অকণমান বোলে ওলাই যাওঁ দেই, লগৰবোৰৰ ওচৰত অকণমান বহোঁগৈ, আৰু নেযাওঁ বুলি ভাবিছিলে যদিও লগৰজনে ফোন কৰিলে, তাৰপৰা তেওঁ ওলাই গ'ল। ভাত খাওঁতে আমাৰ 10:30-11 বজে, মই যেতিয়া প্ৰথম বিয়া হৈছিলোঁ, সেইটো ক'বলৈ আছে ন, প্ৰথম বিয়া নহয় বিয়া হৈ নতুনকৈ যেতিয়া হৈছিলোঁ, প্ৰথম বিয়া হৈছিলে যেতিয়া ওলাই গৈছে তাৰমানে তেনেকৈ, তাৰপিছতে 10:30-11 এনেকুৱা বাজে নহয়, আৰু মুনুৱে টোপনিয়ে থাকে, মই নাজানো নহয় কথাটো। ইহঁতে মানে ঘৰত সোনকালে শুয়ে অকণমান, আমাৰ ঘৰত মানে দেৰি হৈ যায়, তাৰপিছতে লাহে লাহে তুমিয়ে ক'লা নি অঁ মুনু অহাৰ পৰা ঘৰ চেঞ্জ হৈ গ'ল, ঘৰৰ নিয়ম নীতি। আচলতে বোৱাৰীজনীয়ে কৰোঁ বুলি ভাবিলে বহুত কিবা কৰিব পাৰে, বহুতৰ ঘৰত যে মিলা প্ৰীতি নাই নহয় সেইখন ঘৰৰ, কিন্তু হাতৰ মুঠিত একদম কৃতিত্ব বোৱাৰীজনীৰ হাতৰ মুঠিত আছে। আপোনালোকে একদম বেয়া ঘৰখনো ভাল কৰিব পাৰিব, বেয়া মানসিকতাৰ মানুহখিনিকো ভাল কৰিব পাৰিব। অৱশ্যে কিছুমান আৰু নিসিজা কচু বুলি কয় যে, কিছুমান আকৌ সিজাই থাকিলেও নিসিজে যে, তেনেকুৱা মানুহটো আৰু দুই এক থাকিবই, তথাপিও যেনেকৈ আমাৰ মুনুৱে খোৱাৰ সময় বুজি সলনি কৰি দিলে, চবৰে এতিয়া চবেই খায়, তেতিয়া কি ইমান সোনকালে ভাত খাই নাই এনেকুৱা হৈছিলে ন, তেতিয়া 8:30 বজাত বনাবলৈ যাওঁ অঁ লাহেকৈ তেনেকুৱা হয়। আৰু এতিয়া আমাৰ ঘৰত পঢ়া ল'ৰা ছোৱালীও নাই যে, এই স্কুল যোৱা বা তেনেকুৱা মানে এতিয়া পঢ়িবই লাগিব তেনেকুৱা ধৰণৰ। চেংনাং ডাঙৰ হ'লে চাগে আকৌ অকণমান কিবা এটা কম্প্ৰমাইজটো কৰিব লাগিব, কাৰণ ইমান সোনকালে যদি খাই বৈ বাচন বৰ্তন ধুই আজৰি হওঁ বুলি কওঁ কেনেকৈ হ'ব, নহ'ব নহয়, টফ লাগে মুনু, টফ লাগে। মই আনোগৈ, আহা আহা আমি দুইটা যাম, আহা টফ আছে নাই তাত, আছে আহা আমি টফ আনোগৈ, আহা অঁ ইয়াত আছে চফ, আমাৰ দেহাক চফ লাগে অ, টফ টফ লোৱা। হ'ল মই কেইটামান খাম, মই খাম, আমাৰ নাতিনীয়াকে তেওঁ জোতা বাকচ গোটেই ফালি চিৰি শেষ কৰিলে, এতিয়া মাৰি আছে আলপিন। আকৌ ভৰি দি লৈ মতে আকৌ ওচৰলৈ আহিলে চাহ পলি যাওঁ মজা আনজনী।
সবরে ভাল নে এনে কো সকল পানি আরে খাব পানি খাবা মায়ে নেখা নুখুয় মই খুৱাই দিম ৰবা বাবা দে মই খুৱাই দিম বহুত দিন মত আজিকালি খুজিব জনা হৈছে যে তেতিয়াহে এনেকৈ সৰু এটা আনি দিয়ে তাকো বাকী সবকে তাই দি দিয়েহে খায় অকলে নেখায় খাই কবলৈ সময় নাই এতিয়া খাইছে এনেকৈ ভিডিঅ'টো বনালোঁ ভাত পানী খাই দিয়ে জ্বলা চলা খাইছে সেইটো ৰাতি খাম বুলি ক'লে ৰাতিয়ে হ'ব এতিয়া কিন্তু মানে সিহঁতি ৰাতি পাঁচ পাঁচ নিশা যে নোখোৱা দে সঁচাকৈ খোৱা দে পাঁচ নিশা সেইকাৰণে মানে আনি পেলাই থৈ দিওঁ আমি খাওঁ বা নাখাওঁ মই যে আনি থৈয়ে দিওঁ সিহঁতৰ কাৰণে বিদায় লৈ দিওঁ বাই বাই শুভৰাত্ৰি সকলো ভালে কুশলে থাকক আহিম ভিডিঅ' সৈতে বাই বাই।